নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? ভালনে আপোনালোকৰ? আশা কৰোঁ আপোনালোকে ভালেই আছে। মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ ব্ৰেড চপ। যিহেতু এইকেইদিন বতৰো বহুত বেয়া, চাহৰ লগত খাবলৈ বনালোঁ ব্ৰেড চপ। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। মই আলু 3টা বইল কৰি লৈছিলোঁ। বইল কৰি পিনি এতিয়া মই পিটিকি লৈছোঁ। এতিয়া মই গেছতে কেৰাহীখন পাতি তেল অকণমান দি লৈছোঁ। তেলখিনি গৰম হোৱাত সৰু সৰু পিঁয়াজ দুটা কাটি থৈ দিছিলোঁ আৰু জলকীয়া এটা কাটি থৈছিলোঁ, ইয়াতে দি লৈছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি লওঁ। মই গেছটো একেবাৰে গৰম কৰি লৈছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হওঁতে হালধি অকণমান দি লৈছোঁ ইয়াতে মই। এতিয়া ধনিয়া পাউডাৰ অকণমান দি লৈছোঁ আৰু জিৰা পাউডাৰ অকণমান দি লৈছোঁ আৰু কাশ্মীৰী লাল মিৰ্চ। এতিয়া সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছোঁ। এতিয়া এইখিনি লৰাই ল'ম অকণমান দেৰিৰ কাৰণে। এইখিনি অকণমান ভজাৰ পিছত পিটিকি থোৱা আলুখিনি ইয়াতে দি ল'ম। এই আলুখিনি ভাজি পিনি হৈ গ'ল। এতিয়া কাঁহী এখনতে উলিয়াই লৈছোঁ মই আৰু আনফালে বাতি এটাত মই লৈছোঁ বেচন এবাতি। এতিয়া মই ইয়াতে নিমখ অকণমান দিম আৰু হালধি অকণমান দিম। এতিয়া মই এইখিনি মিলাই ল'ম। এতিয়া ইয়াতে পানী অকণমান দি দিম, মিহলাই গৈ থাকিম মই। এইখিনি মিহলাই পিনি হৈ গ'ল। এইটো বেছি ডাঠো কৰা নাই, বেছি পাতলাও কৰা নাই মই। এতিয়া মই লৈছোঁ ব্ৰেড কেইখনমান। ব্ৰেডৰ চাইডৰখিনি কাটি ল'ম এতিয়া। এনেদৰে মই গোটেইখিনি ব্ৰেড কাটি ল'ম। এতিয়া মই ব্ৰেড এখন লৈছোঁ, ব্ৰেডখন মাজতে কাটি লৈছোঁ। কাটি লৈ এডোখৰ ব্ৰেডৰ ওপৰত আলুখিনি লগাই ল'ম মই।
এইডোখ ব্ৰেড ইয়াৰ ওপৰত জাপি দিম তাৰ পিছত অকমান লাহে লাহে হেঁচি দিম এতিয়া সাইডত লাগি থকা আলুখিনি উলিয়াই দিছো এনেদৰে গুটেখিনি বনাই ললো আকৌ গেছতে কেৰাহীখন পাতি মেলি তেল অকমান দি ললো বেসনৰ বাটিটোতে ব্ৰেডখন দুয়ো সাইডে ভালদৰে লগাই লৈছো এতিয়া মই ব্ৰেডখন তেলতে দি দিম তেলখিনি পুৰা গৰম হ'ব লাগে এনেদৰে ব্ৰেড মই বেসনত ডুবিয়াই তেলত দি ললো এতিয়া মই ব্ৰেডখন হেতাখন দি ইলুটি হিলুটি কৰি লৈছো এয়া মই ব্ৰেড চপটো হৈ গ'ল এতিয়া মই উলিয়াই লৈছো এনেদৰে গুটেখিনি ব্ৰেড বনাই ললো চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ খাবলৈ বহুত টেষ্টি আছিল আৰু এই ভিডিওটো যদি ভাল পালে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই